নমস্কাৰ আৰু সকলোলৈকে মোৰ ফালৰ পৰা ৰঙালী বিহুৰ হিয়াভৰা শুভেচ্ছা আৰু মৰম জ্ঞাপন কৰিলোঁ। বিহু মানে হৈছে লাৰু আৰু পিঠা। সেইটো কাৰণে মই আজি বনাবলৈ ওলাইছোঁ পাটিচেপ্তা পিঠা। পাটিচেপ্তা পিঠা বনাবলৈ কাৰণে প্ৰথমতে মই ভাত খোৱা চাউলৰ একাপ পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ আৰু আধাতকৈ অকণমান বেছি মই ময়দা ব্যৱহাৰ কৰিছোঁ আৰু এচিকুট নিমখ আৰু 2 চামুচ চেনি। আৰু চেনিটো হৈছে একদম অপশ্যনেল, কাৰণ যিহেতু যোনে মিঠাটো অলপ কম খাই ভাল পায় তেতিয়া তেওঁলোকে চেনিটো ইউজ নকৰিলেও হয়। যিহেতু মই অকণমান মিঠাটো বিচাৰিছিলোঁ, সেইটো কাৰণে মই 2 চামুচ চেনি ব্যৱহাৰ কৰিছোঁ। তাৰপিছত মই ভালকৈ মিক্স কৰিব লাগিব যাতে গোটেই বস্তুখিনি মিহল খাই যায়। ইয়াৰ পিছত মই ব্যৱহাৰ কৰিছোঁ গাখীৰ। গাখীৰটো একদম অপশ্যনেল, আপোনালোকে গাখীৰৰ বদলে আপোনালোকে গৰম পানী ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই গাখীৰটো অলপ সোৱাদটো ধুনীয়া হ'বলৈ কাৰণে মই ইয়াত গাখীৰ ব্যৱহাৰ কৰিছোঁ। আৰু গাখীৰ ব্যৱহাৰ কৰি পেলাই মই অলপ ভালকৈ ফেটিব লাগিব। আৰু তাৰপিছত আৰু অলপমান গাখীৰ ব্যৱহাৰ কৰি দিছোঁ যাতে বস্তুটো বহুত স্মুথ হয় আৰু পাতলা হয়। দেখিছেনে বেটাৰটো মই কিমান ঘুটিছোঁ, কাৰণ যিহেতু বস্তুটো ঘুটিলে বেছি স্মুথ হ'ব আৰু তাত যাতে কোনো ধৰণৰ লাম্পছ থাকি নাযায়। আপোনালোকে 6 বা 7 মিনিটৰ ভিতৰত আপোনালোকে ঘুটিব লাগিব আৰু চাই থাকিব লাগিব যাতে মাজত কোনো ধৰণৰ লাম্পছ ইয়াত থাকি নাযায়। আৰু যিমান বেছি আপোনালোকে ঘুটি থাকিব সিমান পাটিচেপ্তা পিঠাবিধ খাবলৈ বিৰাট ভাল হয় আৰু ডাঠ হৈ নুঠে। আৰু 5 পৰা 6 মিনিট ভালকৈ গুঠি হোৱাৰ পিছত মই এখন কলপাতেৰে দি পেলাই ভালকৈ ঢাকি থৈছোঁ আধা ঘণ্টাৰ কাৰণে। তাৰপিছত মই ষ্টাফিঙৰ কাৰণে এখন পেনত ব্যৱহাৰ কৰিছোঁ ঘি। ঘিটো আপোনালোকৰ অপশ্যনেল হয়, আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যদি আপোনালোকে ভাল পায়, কিন্তু মই ভাল পাওঁ কাৰণে মই অলপমান 1 চামুচ ঘি ব্যৱহাৰ কৰিছিলোঁ। তাৰপিছত মই ৰুকি থোৱা নাৰিকলখিনি ব্যৱহাৰ কৰিছোঁ। আৰু নাৰিকলখিনি ব্যৱহাৰ কৰি ভালকৈ মই ঘিত ভালকৈ লৰাব লাগিব যাতে এটা নাৰিকলৰ ৰঙচুৱা কালাৰ আহি যায়। মই ভালকৈ নাৰিকলখিনি ঘিত লগাই পেলাই লৰাই আছোঁ। আপোনালোকে নাৰিকলটো হিচাপত ল'ব, কাৰণ যিহেতু মই বনাইছিলোঁ 1 কাপ পিঠাগুড়ি আৰু আধা কাপ ময়দা দি পেলাই, সেইটো কাৰণে মোৰ 5টামান পিঠাৰ কাৰণে মই ইমানটো নাৰিকল ব্যৱহাৰ কৰিছিলোঁ। সেইটো কাৰণে নাৰিকলখিনি যেতিয়া ভালকৈ ৰঙচুৱা হ'ব তাৰপিছত মই দি দিছোঁ গুড় মই 3 পৰা 4 চামুচমান দিছোঁ। আৰু গুড়টো দি পেলাই মই ভালকৈ লৰাব লাগিব যাতে গুড়টো ভালদৰে গলি যায়। মই এতিয়া ভালদৰে লৰাই আছোঁ, যিহেতু গুড়টো অলপ লিকেটীয়া আছিলে সেইটো কাৰণে অলপ গলিবলৈ টাইম লাগে, সেইটো কাৰণে মই অলপ ভালকৈ লৰাই আছিলোঁ। গুড় আৰু নাৰিকলখিনি গোটেইকেইটা যাতে ভালকৈ গলি পেলাই নাৰিকলৰ ভিতৰত গুড়টো সোমাই যায়, সেইকাৰণে মই 3 পৰা 4 মিনিটৰ ভিতৰত ভালকৈ গলিবলৈ কাৰণে লৰাই আছিলোঁ। এতিয়া লৰাই থকাৰ পিছত এতিয়া চাওকচোন ইয়াৰ টেক্সচাৰটো ইমান ধুনীয়া হৈ পৰিছে। এতিয়া এটা ৰঙা ভাপ আহি পৰিছে, এইটো এটা বহুত ধুনীয়া টেক্সচাৰ। তথাপিতো মই অলপমান লৰাই আছোঁ যাতে ইয়াত ভাল লাগে দেখি। এইফালে মোৰ হাতাখনত গোটেইখিনি মিক্সাৰ লাগি গৈছে। আৰু এই ষ্টাফিংটো যেতিয়া ধুনীয়া হয় খাবলৈ সঁচাকৈ বিৰাট ধুনীয়া হয় পাটিচেপ্তা পিঠাবিধ। সেইটো কাৰণে মই অলপ টাইম ভালদৰে লৰাই আছোঁ, লৰাৰ ওপৰতো বহুত ডিপেণ্ড কৰে। তাৰপিছত মই ব্যৱহাৰ কৰিছোঁ মিল্ক মেড। আপোনালোকে মিল্ক মেড দিলে বেছি টেষ্ট হয়, তাৰ বদলি আপোনালোকে গাখীৰো দিব পাৰে। আৰু মই দিছোঁ মিল্ক মেডটো দিলে খুব ধুনীয়া হয় এটা সোৱাদ। মিল্ক মেড মই ধৰক 2 চামুচ ব্যৱহাৰ কৰিছোঁ। তাৰপিছত দেখিছেনে ইমান ধুনীয়া টেক্সচাৰ আহিছে আৰু অকণ আঠাও হৈছে।
এতিয়া তাৰপিছত মই অলপমান লৰাই আছোঁ যাতে ভাল হয় টেষ্টটো। যিমান ভজাই হয় সিমান আপোনালোকৰ টেষ্টটো বেছি ধুনীয়া হৈ পৰে। এতিয়া মই ইয়াত এড কৰি দিছোঁ কাজু আৰু ড্ৰাই ক্ৰেনবেৰী। আপোনালোকে এইটো ব্যৱহাৰ নকৰিলেও কথা নাই, এইটো একদম অপশ্যনেল হয়। মই যিহেতু জাষ্ট ক্ৰাঞ্চৰ কাৰণে দিছোঁ আৰু বহুত ধুনীয়া হয়, তেতিয়া ষ্টাফিংটো বহুত ধুনীয়া হয় পাটিচেপ্টাৰ পিঠাৰ, সেইকাৰণে মই অলপ ড্ৰাই ফ্ৰুটছ এড কৰি দিছোঁ। তাৰপিছত মই গেছৰ ফ্লেমটো অফ কৰি পেলাই ডাইৰেক্ট মই এতিয়া কেনেকৈ কি কৰোঁ দেখুৱাই আছোঁ। এতিয়া মই অলপ ঠাণ্ডা হোৱাৰ পিছত এখন প্লেটত উলিয়াই ল'লোঁ গোটেইখিনি ষ্টাফিং। দেখিছেনে ষ্টাফিংটো ইমান ধুনীয়া লাগিছে। এয়া খাবলৈও বিৰাট ধুনীয়া হ'বলৈ আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। এতিয়া মই বেটাৰটো বনাবলৈ কাৰণে প্ৰথমতে গোটেই পেনখন ভালকৈ শুকুৱাই লৈছোঁ যাতে তাত কোনো ধৰণৰ পানী নাথাকে। আৰু এতিয়া মই বেটাৰটো ভালকৈ ঘুটি লৈছোঁ যাতে ইয়াত কোনো ধৰণৰ লাম্পছ নাথাকে বা লাগি নধৰে। এতিয়া প্ৰথম পিঠা ভাগৰ কাৰণে মই বেটাৰটো দিছোঁ। চাওকচোন ইমান ধুনীয়া সুন্দৰকৈ গোল হৈছে। এতিয়া মই 2 মিনিট বা 1 মিনিটৰ কাৰণে অকণমান ৱেইট কৰিম যাতে বস্তু অকণমান ড্ৰাই হ'বলৈ ধৰে। তাৰপিছত মই গোটেই ষ্টাফিংটো দিবলৈ ট্ৰাই কৰিছোঁ। এতিয়া মই হাতাখনেৰে দি লাহে লাহেকৈ উভতাই দিব লাগিব। দেখিছেনে ইমান ধুনীয়াকৈ উভত খাই গৈছে। মোৰ এনেকৈ এটা পিঠা কমপ্লিট হৈ গ'ল। এতিয়া মই আনটো পিঠাৰ কাৰণে ৰেডি কৰিছোঁ। এইটো হৈছে মোৰ ছেকেণ্ড পিঠাটো। এতিয়া মই 2 মিনিটৰ কাৰণে ৱেইট কৰিব লাগিব। তাৰপিছত মই দি দিম ষ্টাফিংটো। ষ্টাফিংটো যিমান পাৰে আপোনালোকে অকণ বেছিকৈ দিব, তেতিয়া ভিতৰত খাবলৈ বৰ ধুনীয়া হয়। আৰু এতিয়া ধুনীয়াকৈ আপোনালোকে উভতাই দিব। আৰু মোৰ পিঠা হৈ গৈছে ৰেডি। আৰু মই কেনেকৈ কেইটা পিঠা বনাওঁ আপোনালোকে চাই থাকক। আৰু মোৰ লাষ্টৰ পিঠা ভাগ হৈ গ'ল। এতিয়া মোৰ গোটেইকেইটা পিঠা হৈ গ'ল ৰেডি। চাওকচোন মই কিহৰ সৈতে ছাৰ্ভ কৰি দিছোঁ। মই অলপ মিল্ক মেড দি দিছোঁ আৰু ওপৰতে যোনখিনি ষ্টাফিং আছিলে মই সেইখিনি অলপ দি দিছোঁ ডেক'ৰেশ্যনৰ কাৰণে। কেনেকুৱা লাগিলে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। আৰু যদি ভাল পাইছে মোৰ চেনেলটো লাইক ছাবস্ক্ৰাইব কৰি দিব।